ভেটি ভেটি ভাবনায়ওয়ালা পাইছে যে পংকী কাণ্ডে সমগ্র অসমে জোকাৰি গৈছে। মই ফাৰ্ষ্টৰ পৰা যিহেতু চিঞৰে আছো যে নাৰী সুৰক্ষা আইনখন আনক আৰু পংকীৰ কাণ্ডটোৰ ওপৰত অলপ ভালকে চকু দিয়ক, কিন্তু আমাৰ অসম চৰকাৰৰ কোনো গুৰুত্ব নাই। কিন্তু তাৰ মাজতে এনেকুৱা কিছুমান ধুনীয়া ভিডিঅ' আমি ছ'চিয়েল মিডিয়াত পাই থাকোঁ সঁচাকৈ, আৰু আপোনালোকলৈ মই ভিডিঅ'টো শ্বেয়াৰ নকৰাকৈ নোৱাৰোঁ। আপোনালোকে চাওকচোন, ঈদৰ প্ৰাক মুহূৰ্তত ইমান ধুনীয়া এটা গান, এটা জিকিৰ আগবঢ়ালে, আপোনালোকে শুনক আৰু আপোনালোকৰ সকলোৰে এইখন এখন চিনাকি মুখ আপোনালোকে দেখি সঁচাকৈ ভাল পাব আৰু যিমান পাৰে গানটো শ্বেয়াৰ কৰি দিব। চাওকচোন, হো আল্লাহ রহম কোরা দয়া কোরা, হো আল্লাহ গুনা করিলো আল্লাহ, ও আল্লাহ ক্ষমা কোরা দয়া কোরা। মই সমূহ ৰাইজক, সমূহ অসমবাসীক মই ঈদ মোবাৰক মোৰ তৰফৰ পৰা মই জনালোঁ। এই কমেডি গায়কজনৰ এই ঈদৰ গানটো শুনি কেনেকুৱা পালে মোৰ সঁচাকৈ বহুত বেছি ভাল লাগিলে, সেইকাৰণে মই আপোনালোকলৈ শ্বেয়াৰ কৰি দিলোঁ। মোৰ ফালৰ পৰা সমূহ ইছলাম ধৰ্মী লোকসকলক ঈদৰ বহুত বহুত শুভেচ্ছা জনালোঁ। ময়ো তাৰে ঈদৰে এফাকি মই জিকিৰ গাবলৈ লৈছোঁ, ভুল হ'লে ক্ষমা কৰিব। মোৰ মনতি ভেটি ভাবনায়ওয়ালা, হিন্দু কি মুছলমান একে আল্লাহ ভগবান, মোৰ মনতে কেতি ভাবনায়ওয়ালা, মোৰ মনতে কেতি ভাবনায়ওয়ালা। মোৰ এই জিকিৰ দুভাগী কেনেকুৱা পালে, হয়তো ভুল হ'ব পাৰে, আপোনালোকে মোক ক্ষমা কৰিব। কাৰণ মই স্কুলত পঢ়া দিনৰ পৰাই আমাৰ যেতিয়া ফাংচন হয় তেতিয়া আমি লগে লগবিলাক লগ লাগি আমি জিকিৰ গাইছিলোঁ আৰু ফাৰ্ষ্ট কোৰাছ গাইছিলোঁ, আমাৰ এইটো নিয়ম আছিলে, আৰু তাৰপিছত আমি বৰগীত গাইছিলোঁ। গতিকে মই সেইকাৰণে আপোনালোকলৈ যিখিনি মই গাইছিলোঁ বা যিখিনি মই জানো অলপ অলপকৈ মই শ্বেয়াৰ কৰি থাকোঁ। গতিকে আপোনালোক আমাৰ মৰমৰ নিজৰ ফেমিলিৰ দৰে, গতিকে মই ভাবোঁ মোৰ অলপ ভুল হ'ব পাৰে, আপোনালোকে মোক ক্ষমা কৰি দিব। আৰু যদি এই ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে 10 জনলৈ শ্বেয়াৰ কৰি দিয়ক। আৰু যিসকল মোৰ ভিডিঅ'টো চাই আছে এতিয়ালৈকে বহুত বহুত থেংক ইউ। আৰু আপোনালোকে মোৰ ভিডিঅ' চাই কিন্তু এটা কমেণ্ট নকৰে, আপোনালোকে কমেণ্ট কৰিব, যিসকলে কমেণ্ট নকৰে আৰু এটা লাইকো দিব, তেতিয়া মই নতুন ভিডিঅ' দিবৰ কাৰণে উৎসাহ পাম। ঠিক আছে, মোৰ ক'বলগীয়াখিনি।